পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছো। বন্ধু বান্ধৱীসকল, মই আজি এটা নতুন ঔষধৰ বিষয়ে আলোচনা কৰিম। আপোনালোকে স্ক্ৰীনত দেখি আছে L-Bex Z Syrup। এই L-Bex Z Syrup কি অসুবিধা হলে খাব পাৰিব, তাৰ বেনিফিট কি, ডোজ কেনেকুৱা, কিমান দিন খাব লাগিব, তাৰ সাইড ইফেক্ট আছে নেকি, গোটেইখিনি মই বিতংভাৱে আলোচনা কৰিম। আপোনালোকে অনুগ্ৰহ কৰি স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে ভিডিঅ'টো চাব। মই ইকবাল হুছেইন, কমিউনিটি মেডিকেল সাৰ্ভিস এণ্ড এসেনশিয়েল ডাক ট্ৰেইনাৰ। এতিয়া আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, আপোনালোকে স্ক্ৰীনত ধুনীয়াকৈ দেখি আছে L-Bex Z Syrup আৰু L-Bex Z Syrupত কি কম্পজিশ্যন দিয়া আছে আপোনালোকক মই দেখুৱাই আছোঁ। লাইকোপেন, ভিটামিন A, ভিটামিন E, ভিটামিন C, তাৰপিছত থায়ামিন, ৰিবফ্লাভিন, যিটো ভিটামিন B কমপ্লেক্স দিয়া হৈছে, তাৰপিছত ফলিক এচিড আছে, ভিটামিন B12 আছে, জিংকো আছে আৰু মিনাৰেলছ দিয়া হৈছে। আৰু এই L-Bex Z হাই পটেন্সি ভিটামিন B কমপ্লেক্স বুলি কোৱা হয়, অৰ্থাৎ উচ্চ মানৰ ভিটামিন B কমপ্লেক্স দিয়া হৈছে, উচ্চ স্তৰত দিয়া হৈছে। L-Bex Zত লাইকোপেন দিয়া হৈছে, যিটো লাইকোপেন ৰঙা খাদ্যবস্তুৰ পৰা পোৱা যায়। বিশেষকৈ টমাটো যি বিলাহী বুলি কোৱা হয়, এই বিলাহীত 85% লাইকোপেন পোৱা যায়। আপোনালোকে নিশ্চয় বুজি পাইছে। আৰু এই ভিটামিন আমাৰ সকলো দৈনন্দিন জীৱনত লাগতিয়াল বুলি ক'ব পাৰোঁ। কোম্পানীয়ে লিখিছে, আপোনালোকক মই দেখুৱাই আছোঁ, ইয়াত লিখিছে হেল্থ সাপ্লিমেণ্ট, অৰ্থাৎ আমাৰ শৰীৰৰ অংগবিলাকৰ কাৰ্যক্ষমতা কৰিবলৈ হ'লে যি লাগতিয়াল ভিটামিন লাগে, সেই লাগতিয়াল ভিটামিন ইয়াত দিয়া হৈছে। আৰু ইয়াত লিখিছে নট ফৰ মেডিচিনেল ইউজ, অৰ্থাৎ ই মেডিচিন হিচাপে ব্যৱহাৰ কৰা নহয়, হেল্থৰ কাৰণে অৰ্থাৎ স্বাস্থ্যৰ কাৰণে যিমানখিনি ভিটামিন লাগে সেইখিনি এই L-Bex Zত দিয়া হৈছে। আৰু ইয়াত ভিটামিন A দিয়া হৈছে, চকুৰ কাৰণে ভাল। তাৰপিছত ভিটামিন E দিয়া হৈছে, যি লিভাৰৰ ভাল ভিটামিন বুলি ক'ব পাৰোঁ। আৰু এই ভিটামিন এণ্টি অক্সিডেণ্ট বুলি কোৱা হয়, আমাৰ শৰীৰৰ কাৰণে অতি দৰকাৰী, ছালৰ কাৰণেও অতি ভাল, ছালৰ উজ্জ্বলতা বঢ়ায়, ছালৰ মসৃণতা বঢ়ায়। তাৰপিছত চুলিৰ কাৰণে ভাল, চুলিৰ সমস্যা, যিসকলৰ অতিৰিক্ত চুলি সৰি যায় সেই সমস্যাও আঁতৰায়। তাৰপিছত ভিটামিন C, যি ইমিউনিটি শক্তি বঢ়ায় আৰু ছালৰ কাৰণে অতি দৰকাৰী, অতি প্ৰয়োজন। আৰু ভিটামিন B কমপ্লেক্স আপোনালোকে নিশ্চয় বুজি পাইছে, শৰীৰৰ যি দুৰ্বলতা আঁতৰাত সহায় কৰে। ভিটামিন B12, যি তেজ বঢ়াত সহায় কৰে, নাৰ্ভবিলাকক শক্তিশালী কৰে, নাৰ্ভৰ চেলবিলাকক শক্তিশালী কৰে, ৰিজেনেৰেট কৰে আৰু তেজ বৃদ্ধি কৰাত সহায় কৰে। তাৰপিছত ফলিক এচিড, আইৰণ বঢ়াত সহায় কৰে। জিংক, যি ইমিউনিটি শক্তি বঢ়ায় আৰু শৰীৰৰ মাংসপেশীবিলাকক সবল কৰি ৰাখে, শক্তিশালী কৰি ৰাখে আৰু দুৰ্বলতা আঁতৰায়। এক কথাত গ'লে যিসকল ব্যক্তিৰ যিকোনো কাৰণত দুৰ্বলতা অনুভৱ কৰে সেইসকলে L-Bex Z Syrup খাব পাৰিব। তাৰপিছত বহাৰ পৰা উঠিলে মূৰ ঘূৰণি হয়, তেনেকুৱা কণ্ডিশ্যন হ'লেও L-Bex Z খাব পাৰিব। যিসকল ব্যক্তিৰ অতিৰিক্ত চুলি সৰি আছে সেইসকলেও খাব পাৰিব। যিসকল ব্যক্তিৰ ভৰিবিলাকত কামুৰি থাকে সেইসকলেও খাব পাৰিব। যিসকল ব্যক্তিয়ে কাম কৰোঁতে এলেহুৱা ভাৱ লাগে, এনেকুৱা লাগে কাম কৰোঁতে ভাগৰ লাগে, অশান্তি ফিল কৰে, তেনেকুৱা কণ্ডিশ্যনতো L-Bex Z খাব পাৰিব। যিসকল ব্যক্তিৰ শৰীৰৰ মাংসপেশীত কামুৰি থাকে, বিষ কৰি থাকে, কঁকালত বিষ কৰি থাকে, তেনেকুৱা কণ্ডিশ্যন হ'লেও L-Bex Z খাব পাৰিব, কাৰণ ইয়াত ভিটামিন B12 দিয়া আছে, নাৰ্ভৰ সমস্যাও আঁতৰায়। নিশ্চয় বুজি পাইছে। বন্ধু বান্ধৱীসকল, L-Bex Z খোৱাৰ পিছত বিশেষ কোনো ছাইড ইফেক্ট দেখা নাযায়। L-Bex Z খোৱাৰ পিছত কেতিয়াবা গেছ হ'ব পাৰে, এচিডিটি হ'ব পাৰে, পেটত বিষ হ'ব পাৰে, বা পায়খানাত কেতিয়াবা ঢিলা হ'ব পাৰে, বা কোনোবা ভিটামিন খোৱাৰ পিছত যদি এলাৰ্জি হয় তেনেহ'লে L-Bex Z খোৱাৰ পিছতো এলাৰ্জি হোৱাৰ সম্ভাৱনা আছে। বিশেষ কোনো পাৰ্শ্ব প্ৰতিক্ৰিয়া নাই। নিশ্চয় বুজি পাইছে। এই L-Bex Z খোৱাৰ নিয়মটো কেনেকুৱা? L-Bex Z খোৱাৰ নিয়ম হ'ল 20 বছৰৰ ওপৰত যদি হয় একেবাৰে বৃদ্ধলৈকে 10 ml কৈ দুবাৰ খোৱাৰ পিছে পিছে খাব। আৰু 20 বছৰৰ তলত যদি হয় এজন চিকিৎসকে বয়স অনুপাতে, ওজন অনুপাতে 5 ml পৰা 10 ml লৈকে দুবাৰ দিয়া হয়। 15 দিন বা 1 মাহ খাব পাৰিব। L-Bex Z বহুত ভাল কোম্পানী, লিংকন কোম্পানীয়ে বনাইছে, আপোনালোকে নিশ্চয় দেখি আছে। আৰু এটা বটলত 200 ml থাকে আৰু 200 ml ঔষধৰ দাম 138 টকা 60 পইচা। বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'ৰ পৰা L-Bex Z Syrup সম্পৰ্কে সকলো কথা গম পাইছে আৰু বুজি পাইছে। আৰু মোৰ ভিডিঅ' যদি ভাল লাগে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। আৰু যদি নতুন হয়
তেনেহ'লে ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু বেল বটন প্ৰেছ কৰি ৰাখিব, তেতিয়াহ'লে নতুন ভিডিঅ' আপলোড কৰিলে সোনকালে পাই যাব। সকলো ভালে থাকক, ধন্যবাদ।